হেল্ল ফ্রেণ্ড, মই চাইদুল আৰু আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল। ফ্ৰেণ্ড, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাই দিম যে প্ৰধানমন্ত্ৰী আৱাস যোজনা মানে চৰকাৰী ঘৰৰ যিখন পাৰ্মানেণ্ট ৱেইট লিষ্ট হয় বা প্ৰায়ৰিটি লিষ্ট হয়, সেই লিষ্টখন আপুনি আপোনাৰ মোবাইলতে কেনেদৰে ডাউনলোড কৰিব পাৰিব। তেন্তে অলপ পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ কাৰণে প্ৰথমতে মই ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দি দিম, আপুনি সেইটো লিংকত ক্লিক কৰি এইটো ৱেবছাইটত সোমাই যাব। ইয়াৰ পিছত আপুনি ইয়াত চাওক, এটা অপশ্যন দিয়া আছে পঞ্চায়ত ৱাইজ পাৰ্মানেণ্ট ৱেইট লিষ্ট, আৰু ছাইডত দিয়া আছে এভাইলেবল হেয়াৰ। আপুনি এই হেয়াৰত ক্লিক কৰি দিব, আৰু হেয়াৰত ক্লিক কৰি দিয়াৰ পিছত আপুনি অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে অলপ সময় লোডিং ল'ব আৰু এনেকুৱা এটা ৱেবছাইট আপোনাৰ সন্মুখত অ'পেন হৈ যাব। ইয়াত চাওক দিয়া আছে অল ষ্টেটছ, আপুনি অল ষ্টেটত ক্লিক কৰিব আৰু অল ষ্টেটত ক্লিক কৰি আসাম ছিলেক্ট কৰি ল'ব। আসাম ছিলেক্ট কৰাৰ পিছত চাওক ইয়াত আন এটা অপশ্যন আহি গৈছে ছিলেক্ট, আপুনি ছিলেক্টত ক্লিক কৰিব আৰু ছিলেক্টত ক্লিক কৰি ইয়াৰ পৰা আপুনি আপোনাৰ জিলাৰ নামটো ছিলেক্ট কৰি ল'ব। জিলাৰ নামটো ছিলেক্ট হৈ যোৱাৰ পিছত আকৌ চাওক ইয়াত দিয়া আছে ছিলেক্ট, আপুনি ছিলেক্টত ক্লিক কৰি আপোনাৰ ব্লকৰ নামটো ছিলেক্ট কৰি ল'ব আৰু ইয়াৰ পিছত আকৌ আপুনি ছিলেক্টত ক্লিক কৰি আপোনাৰ গাঁও পঞ্চায়তৰ নামটো ছিলেক্ট কৰি ল'ব। গাঁও পঞ্চায়তৰ নামটো ছিলেক্ট কৰাৰ পিছত চাওক ইয়াত যিটো কাপচা দিয়া আছে, আপুনি সেই কাপচাটো তলৰ বক্সত এণ্টাৰ কৰিব লাগিব। ইয়াত চাওক কাপচা দিয়া আছে 39-30, মানে 39-30 গ'লে কিমান থাকে 9। আপুনি এইটো বক্সত 9 লিখিব লাগিব আৰু 9 লিখাৰ পিছত চাওক তলত এটা অপশ্যন দিয়া আছে ছাবমিট, আপুনি এই ছাবমিটত ক্লিক কৰি দিব আৰু ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে পেজটো লোডিং ল'ব। পেজটো কমপ্লিট লোড হৈ যোৱাৰ পিছত আপুনি পেজটো স্ক্ৰল ডাউন কৰিব আৰু স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত চাওক লিষ্টটো আহি গ'ল। তো ইয়াত সকলো মানুহৰ নাম ইয়াত নাথাকে, মানে পুৰা লিষ্টটো ইয়াত কমপ্লিট নাথাকে। এই কমপ্লিট লিষ্টটো পাবলৈ হ'লে চাওক ইয়াত দুটা অপশ্যন দিয়া আছে, ডাউনলোড এক্সেল আৰু ডাউনলোড PDF। চ' আপুনি এই ডাউনলোড PDFত ক্লিক কৰি দিব আৰু ডাউনলোড PDFত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত বা আপোনাৰ কম্পিউটাৰত এই PDF হিচাপে এই লিষ্টটো ডাউনলোড হৈ যাব। আৰু লিষ্টটো ডাউনলোড হৈ যোৱাৰ পিছত লিষ্টটো আপুনি অ'পেন কৰিব আৰু অ'পেন কৰাৰ পিছত চাওক ইয়াত দিয়া আছে বেনিফিচিয়াৰী নেম আৰু কাষত দিয়া আছে এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। ইয়াত যিটো ব্লু কালাৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিয়া আছে, আপুনি সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ পিছত এডভান্সত ক্লিক কৰিব আৰু এডভান্সত ক্লিক কৰাৰ পিছত আপুনি প্ৰচিডত ক্লিক কৰি দিব। প্ৰচিডত ক্লিক কৰি দিয়াৰ পিছত আপুনি অলপ সময় ৱেইট কৰিব আৰু পেজটো লোড হোৱাৰ পিছত আপুনি এই পেজটো স্ক্ৰল ডাউন কৰিব আৰু ইয়াত এই যিজন বেনিফিচিয়াৰীৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত ক্লিক কৰিব তাৰ কমপ্লিট ডিটেইলছকেইটা ইয়াত চাব পাৰিব। আপুনি পেজটো আৰু স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰি ইয়াত তলত আপুনি ফটো দেখিবলৈ পাব। ইয়াত চাওক ফটো দিয়া আছে কোন তাৰিখত ফটো তোলা হৈছে। তো এনেদৰে আপুনি আপোনাৰ পৰিয়াল বা আপোনাৰ ওচৰ চুবুৰীয়াৰ কাৰোবাৰ নাম ৰিজেকশ্যন লিষ্ট বা ৱেইট লিষ্টত সোমাইছেনে চেক কৰিব পাৰিব। তো আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে, যদি সঁচাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।